গুড মর্নিং কায়া, কি করি আছা? ব্রেকফাস্ট করিলা নে? গুড মর্নিং পাপা, নাই করা ব্রেকফাস্ট, এতিয়া করিম হে। তুমি করিলা নাই? অ কায়া, মই অথনিতে করিলো ব্রেকফাস্ট। তোমার কি হল কায়া, কোয়াসুন, ইমান খং করি আছা যে? মাধবী কিবা কলে নেকি? পাপা প্লিজ, রাতিপুৱা ৰাতিপুৱা মাধবৰ কথা নুসুধিবা মোক, নাই কোৱা সি একো। কায়া, তুমি মোৰ ছোৱালী হয়, সেইকাৰণে মই ভালকৈ জানো যে তোমাৰ কেতিয়া খং উঠে আৰু কেতিয়া তোমাৰ মনটো ভাল থাকে। কোৱাচোন বাৰু, কোনে কি ক'লে তোমাক? মাধৱে কিবা ক'লে নে মই কিবা ক'লোঁ? কোৱা কায়া, মিছাকৈ নক'বা, সঁচা কথা কোৱাচোন। পাপা, সকলো কথা ফোনত ক'ব নোৱাৰি। তুমি যেতিয়া ফ্ৰী হ'বা আমাৰ ঘৰলৈ আহিবা, তোমাৰ লগত মোৰ ইম্পৰ্টেণ্ট কথা কেইটামান পাতিবলৈ আছে। ঠিক আছে কায়া, মই আজিয়ে তোমালোকৰ ঘৰলৈ যাম আৰু কি হৈছে কথাবোৰ খুলি ক'বা। তোমাৰ লগত মই সদায় আছোঁ কায়া, কিবা হেল্প লাগিলে মই তোমাক নিশ্চয় কৰিম। মোৰ ফোনটো ক'ত গ'ল? ইমান জেগাত বিচাৰিলোঁ কিন্তু ক'তো নাপালোঁ। কালি ৰাতিটো হোৱাৰ আগত গাৰ্গৰ কথা থৈ দিছিলোঁ কিন্তু এতিয়া নাই যে। নে মোৰ ফোনটো কায়ে লৈছে, তাইকে সুধিবই, তাই ক'ব পাৰিব যে মোৰ ফোনটো ক'ত আছে। কায়া, মোৰ ফোনটো তুমি ক'ত ৰাখিছা কোৱাচোন? ৰুমত ইমানকৈ বিচাৰিলোঁ কিন্তু ক'তো বিচাৰি নাপালোঁ। কালি ৰাতি হোৱাৰ আগত মই গাৰ্গৰ সৈতে ফোনটো থৈ দিছিলোঁ কিন্তু ৰাতিপুৱা শুই উঠি দেখিছোঁ তাত নাই। তুমিয়ে লৈছা মোৰ ফোনটো, মই জানো। দিয়া মোৰ ফোনটো, মোক সোনকালে দিয়া, ইম্পৰ্টেণ্ট কল এটা কৰিব আছে মোৰ। মাধৱ, তোমাৰ ফোনটো মই হাতত লৈ থকা নাই নহয় কিবা। একচুৱেলি তোমাৰ ফোনটোত একেবাৰে চাৰ্জ নাছিল, সেইকাৰণে মই চাৰ্জত লগাই দিলোঁ। বাৰু কোৱাচোন, ইম্পৰ্টেণ্ট ফোন এটা কৰিব আছে বুলি ক'লা যে, কাক ফোন কৰিবানো? অফিচৰ কোনোবা নে? মই তাকেই ফোন নকৰোঁ কিয়, তোমাৰ জনাৰ সেইবোৰ কোনো দৰকাৰ নাই। মাধৱৰ লগত আৰু মই কেতিয়াও কথা নাপাতোঁ, তাক মই লগ নকৰোঁ আৰু কেতিয়াও। তোৰ কি হয় আকৌ, এনেকৈ মন চন মাৰি বহি আছে যে ইয়াত? নাই নাই মা, মোৰ একো হোৱা নাই, এনেই মনটো ভাল লগা নাই। পাপা, মই যিটো কথা ইমান দিনে ভাবি আছিলোঁ আজি সেইটোৱে হ'ল মোৰ লগত। মাধৱে আন কাৰোবাক ভাল পায় আৰু সেয়া অইন কোনো নহয়, এক্ট্ৰেছ ৰাগিনী শইকীয়া, যাক মাধৱে বহুত ভাল পায়, নিজতকৈ বেছি। মাধৱে এক্ট্ৰেছ ৰাগিনীক ভাল পায়? তাৰ ইমান সাহস, সি তোমাক এনেকৈ দুখ দিছে? কায়া, তুমি চিন্তা নকৰিবা, ৰাগিনীৰ লগত কি কৰিব লাগে সেয়া মই ভালকৈ জানো। তুমি মাধৱক নিজৰ কাষত ৰাখিবলৈ চেষ্টা কৰা আৰু ৰাগিনীক মাধৱৰ পৰা আঁতৰিবলৈ মই চেষ্টা কৰিম। পাপা, তোমাক মই সকলোবোৰ কথাই কৈছোঁ, তাৰমানে এইটো নহয় যে মই তোমাৰ পৰা সহায় বিচাৰিছোঁ। পাপা, মই তোমাৰ পৰা যেতিয়া সহায় বিচাৰিম তেতিয়াহে মোক সহায় কৰিবলৈ আহিবা। এতিয়া কাৰ লগত কি কৰিব লাগে, কাৰ পৰা কাক আঁতৰ কৰিব লাগে, সেয়া অকল মই কৰিম। আৰু তুমি নাভাবিবা যে মই অকলে একো কৰিব নোৱাৰোঁ। নাপাহৰিবা পাপা, মই তোমাৰ ছোৱালী আৰু তোমাৰ ছোৱালীয়ে মাধৱক কাষত থ'বলৈ যিকোনো কাম কৰিব পাৰিব। ৰাগিনী, তোমাৰ কি হ'ল কোৱাচোন, এনেকৈ কিয় মন মাৰি আছা? মোৰ লগত ভালকৈ কথাও পতা নাই, আজি ৰাতিপুৱা তুমি মোক এটাও ফোন কৰা নাই, মইতো দুখ পাইছোঁ কিমান। ৰাগিনী, কোৱা না কি হৈছে? মই তোমাৰ ৰাতিপুৱা এবাৰ ফোন কৰা নাই, নিজৰ ফোনটো এবাৰ চেক কৰিছিলানে নে ক'ৰবাত পেলাই থৈ দিছিলা? ৰাগিনী, ফোনটো চেক কৰাৰ কথা ক'লা যে, তুমি মোক ফোন কৰিছিলা নেকি? যদি তুমি মোক ফোন কৰিছিলা তেতিয়া তোমাৰ মিছ কলটো এটাও মই পোৱা নাই। মিছাকৈ নক'বাচোন ৰাগিনী, তুমি মোক সদায় ফোন কৰা কিন্তু আজি কৰা নাই, মোৰ মন ঠিক কাৰণে ভাল লগা নাই। হ'ব মাধৱ, হ'ব, আৰু একো নক'বা তুমি, সঁচা কথাবোৰ গম নোপোৱালৈকে মনে মনে থকাটোৱে ভাল। তুমি কি ভাবিছা মই মিছাকৈ কৈছোঁ? তোমাক ফোন কৰিছোঁ কাৰণে মই ফোন কৰিছোঁ বুলি কৈছোঁ মাধৱ, তুমি আজি দেৰিকৈ উঠিছা আৰু মই যেতিয়া ফোন কৰিছিলোঁ তোমাৰ ৱাইফে ৰিচিভ কৰিছিল আৰু মোৰ লগত কথা পাতিলে, তুমিতো সেইবোৰকো গমেই নোপোৱা। মাধৱ আহিলা, ইমান খঙত আহিছা যে, অফিচত কিবা হ'ল নেকি কাৰোবাৰ লগত? মৰ্ণিং যে মোৰ ফোন আহিছিল আৰু তুমি ৰিচিভ কৰি কথাও পাতিলা, মোক কোৱা নাছিলা কিয়? অ' মই এতিয়া বুজিছোঁ মাধৱ, তোমাৰ তাৰমানে
ৰাতিপুৱা কথাটোৰ কাৰণে খং উঠি আছে। ছৰী মাধৰ, ইমান সৰু কথাত আৰু খং নকৰিবাচোন। মই পাহৰিলোঁ জানা ক'বলৈ, সেইকাৰণে কোৱা নহ'লে আকৌ। বাৰু, তোমাৰ গাৰ্লফ্ৰেণ্ডৰ লগত মই কথা পাতিলোঁ কাৰণে তুমি বেয়া পাইছা নেকি? অ' তুমি তাৰমানে ৰাগিনী আৰু মোৰ কথাবোৰ গম পালা। ভালেই হ'ল, মই তোমাক কথাবোৰ সোনকালে ক'ম বুলি ভাবিছিলোঁ, কিন্তু ক'বলৈ সুযোগহে পোৱা নাছিলোঁ। মই কোনো হাঁহি উঠা কথা কোৱা নাই যে তুমি ইমানকৈ হাঁহিবা। ঠিক আছে মাধা, মই নাহাঁহো। বাৰু, টিয়াৰ কথা তুমি পাহৰিলা চাগে? তাইতো তোমাৰ একমাত্ৰ ছোৱালী। তাই যদি তোমাৰ এইবোৰ কথা গম পায় তেতিয়া কি ৰিয়েক্ট কৰিব এবাৰ ভাবিছানে? তোমাৰ সঁচা কথাবোৰ টিয়াক ক'বলৈ মোৰ এক মিনিটো নালাগিব, কিন্তু মই এতিয়াই নকওঁ। তুমি কথাবোৰ এবাৰ ভাবি চোৱা। যদি ৰাগিনীৰ ওচৰত থাকিব বিচাৰিছা থাকা, কিন্তু টিয়াক তুমি হেৰুৱাব লাগিব। আৰু যদি টিয়াৰ কাষত থাকিব বিচাৰিছা তেন্তে ৰাগিনীক পাহৰিব লাগিব। এতিয়া তুমিয়ে ভাবা যে তুমি কি কৰিবা। আৰু এটা কথা মাধৱ, তুমি নাভাবিবা মই তোমাক ভয় দেখুৱাবলৈ কথাবোৰ কৈছোঁ, কাৰণ কায়া যিটো কয় সেইটো কৰিবই। সেইকাৰণে তুমি ভালকৈ ভাবি চোৱা যে তুমি কাক চইচ কৰিবা, টিয়া নে ৰাগিনী। বা, তোৰ আজি কি হ'ল কচোন? মনটো মাৰি আছে যে? আচলতে মায়ে কৈছিল তোৰ কথা, ৰাতিপুৱা তই মন মাৰি আছিলি। কি হ'ল ক না মোক, মই মাক নকওঁ নহয়। ভণ্টি, মোৰ একো নাই হোৱা অ, এনেই মনটো আজি ভাল লগা নাই। হ'ব, এনেই এনেই যে মনটো ভাল নলগাকৈ নাথাকে দেই, কচোন ক কি হৈছে? তই এনেকৈ থাকিলে মোৰ ভাল নালাগে। কি কৰি আছা? পাপাক মিছ নাই কৰা? পাপা, তুমি? মই তোমাক বেয়া পাইছোঁ, তোমাক মই ইমান মিছ কৰোঁ, কিন্তু তুমি মোৰ ছোৱালী নাহা মোক চাবলৈ। চৰি, মই সময় পোৱা নাছিলোঁ জানা, এইকেইদিন বহুত বিজি আছিলোঁ অফিচত, আৰু ঘৰলৈ আহি লগালগ মই শুয়ে যাওঁ, তুমিতো গম পোৱাই কিমান ভাগৰ লাগে। চৰি, আজিৰ পৰা তুমি মোক মিছ নকৰিলে হ'ব, মই তোমাৰ লগত সদায় থাকিম এনেকৈ, অ'কে? চৰি। অ'কে পাপা, মই তোমাক কিন্তু আজিৰ পৰা মিছ নকৰোঁ, কাৰণ তুমি সদায় এনেকৈ থাকিবা মোৰ লগত। টিয়া, কি হ'ল, তুমি এতিয়ালৈকে পঢ়াৰ টেবুলত বহা নাই যে? পঢ়িবলৈ পাহৰি গ'লা নেকি পাপাক দেখি? যোৱা পঢ়িবা। কায়া, ৰ'বা অলপ সময়, পঢ়িব দিয়া, অলপ তাইৰ লগত কথাকে পাতি লওঁচোন। মাধৱ, কথা পিছতো পাতিব পাৰিবা, কিন্তু পঢ়াৰ টাইমত পঢ়িবই লাগিব। টিয়া, যোৱা সোনকালে পঢ়াগৈ। অ'কে মা, মই পঢ়িলোঁ, তাৰপিছত মই পাপাৰ লগত কথা পাতিম, আজি মোক পাপাই হোৱাই দিব।